তুমি তুমি আমাক সাক্ষাৎ নকৰাকৈ উভতি যাব বিচাৰিছিলা। তুমি যে অহাত বৰ পলম কৰিছিলা সখা। পলম পলম তুমি কৰিলা সখা। তুমি কত বৰ্ষৰ পাছত আজিহে মনত পৰিল তোমাৰ। মই তোমাক কাহানিও পাহৰা নাছিলো। তেন্তে অহা নাছিলা কিয় সখা? কিয়? আমি সকলো বুজিলো সখা। তুমি ভাবিছিলা আমি দ্বাৰকাৰ অধিপতি হৈ তোমাক চিনি পাবলৈ অস্বীকাৰ কৰিম সখা। সত্য অনুমান কৰিছা তুমি। বাহ, চমৎকাৰ সখা, চমৎকাৰ উদ্দেশ্য তোমাৰ। কামৰ বন্ধুত্বৰ ওপৰত তোমাৰ অলপো ভৰসা নাই। কামৰ বন্ধুত্বক তুমি কাজো নিচিনিলা সখা। তুমি কেনেকৈ ভাবিব পাৰিলা সখা? শৈশৱৰ লগৰীয়া পৰম মিত্ৰক আমি সিংহৰ দ্বাৰৰ পৰা উভতি যাবলৈ দিওঁ। মোক ক্ষমা কৰা, মই ভুল কৰিলো। ককা, ক্ষমা খুজি লজ্জিত নকৰিবা কৃষ্ণক। বাৰু সখা, যাওঁ আমি ৰাজকাৰেঙলৈ। তাতে আমি সকলো কৰিম আলোচনা। আহা সখা। নাই সখা, মই ইয়াৰ পৰাই উভতি যাম। তোমাৰ সাক্ষাৎ পালো যেতিয়া মোৰ বাবে ক্ষয় বহুত। তোমাক লগ পোৱাৰ যি মোৰ অভিলাষ আছিল সেয়া মোৰ পূৰ্ণ হ'ল। যি মুহূৰ্তত তুমি মোক আলিঙ্গন কৰিলা এই মুহূৰ্তৰ পৰাই মোৰ যশ গৌৰৱ লক্ষ লক্ষ গুণে বাঢ়ি গ'ল। সেয়ে সখা, মই আৰু তোমাক কষ্ট নিদিওঁ সখা। মই যাওঁ, মোক দিয়া বিদায়। সখা, নবুজিলো আমি তোমাৰ কথাৰ্থ। সখা, মই হেন দৰিদ্ৰ ব্ৰাহ্মণ, এনেহেন বস্তুৰে যদি মই তোমাৰ ৰাজকাৰেঙত ভৰি দিওঁ, তোমাৰ ইষ্ট কুটুম্ব জ্ঞাতি বন্ধুগণে কি বুলি ভাবিব তোমাক? সখা, কি বুলি ভাবিব এই দ্বাৰকাৰ প্ৰজাই? সখা, আৰু তোমাৰ পত্নীসৱৰ সন্মুখত মোক বন্ধু বুলি পৰিচয় দি তুমি জানো লাজত নপৰিবা? তোমাৰ
মানহানি হ'লে মই কেনেকৈ সহ্য কৰিম সখা এ সখা মই যাওঁ মোক দিহা বিদায় সখা মই যাওঁ মোক দিহা বিদায় সখা তুমি পূৰ্বৰ দৰে সৰল হৈ আছা তোমাৰ আগমনত আমাৰ মান হানিব কিয় বৰঞ্চ তোমাৰ সংস্পৰ্শত দ্বাৰকাৰ ধূলিকণা পৰ্যন্ত পবিত্ৰ হ'ল সখা তোমাৰ আগমনত আমাৰ মান বাঢ়িল শতগুণে সখা বন্ধুত্বই বাহ্যিক আৱৰণক নিদিয়ে পশ্যই তেনে ভাৱ নানিবা মনত কিন্তু কোনো কিন্তু নাই আমি তোমাৰ কোনো কথাই শুনিব নিবিচাৰোঁ ব'লা ব'লা সখা তোমাৰ স্বাগতৰ বাবে ৰৈ আছে দ্বাৰকাৰ সকলো বাসিন্দাৰ ব'লা ব'লা সখা ব'লা এই সখা মই ইয়াৰ পৰা পৰি যাব নালাগে সখা নালাগে সখা